Hello guys, welcome back to my YouTube channel. মোৰ অন্যটি ভিডিঅ'লে আপোনালোক সকলোকে স্বাগতম জনাইছো। আশা কৰো সকলো কুশলে আছে। বৰ্তমান আমাৰো ভালেই। এফালে চুটকি বহি আছে। ভালনে তোমাৰ? কৈ দিয়া। ভালে। ভালেই। ডাঙৰকে কোৱা। ভালে মোৰ। আজি মই ভীমকলৰ এটা খুব হেলদি ৰেচিপি লৈ আহিছো। ভাবিলো আপোনালোকৰ লগতো শেয়াৰ কৰো মইনো কেনেকৈ ভীমকলৰ আৰু পিঠাগুৰিৰ পিঠা বনাম। বলক তেনেহলে দেৰি নকৰি বনাই লওঁ। মই ইয়া কল পিঠা বনাবৰ কাৰণে ভীমকল লৈছো 4টা। এতিয়া মই কলগিটাৰ বাকলি গুচাই এনেকৈ চাকু এপাতেৰে এটা বাটিত কাটি লম। এয়া গুচাই ললো আৰু এতিয়া এনেকৈ এৰুৱাই লম। এয়া কল 4টা মই চুচি ললো, ইমান কণে ওলালে। এতিয়া মই কলখিনি ধুনীয়াকৈ পিটিকি লম। এয়া মই কলখিনি ধুনীয়াকৈ পিটিকি ললো। ইয়াতে এতিয়া মই 2 চামুচ চেনি দিম। চেনি মই মিক্সিত গুড়া কৰি লৈছিলো। 2 চামুচে দিছো। মিঠা বেছি খালে বেছিকৈ দি ল'ব পাৰিব। এয়া আকৌ ধুনীয়াকৈ মিক্স কৰি ললো। আৰু এফালে মই এয়া ভাত খোৱা চাউলৰ পিঠাগুৰি খুন্দি লৈছিলো। এয়া মই ইয়াত দি যাম। এটোৰ জোখটো এতিয়াই নকওঁ, মানে পিটিকি লওঁতেহে গম পাম। এয়া মই 4টা কলৰ জোখত এতিয়া পিঠাগুৰি দিম। এয়া পিঠাগুৰি মই প্ৰথমে 1 চামুচ দি লৈছো আৰু অলপ দি লৈছো। এতিয়া এয়া মই পিটিকি লম। এয়া দেখিছেনে মোৰ মিক্স কৰি লোৱা হৈ গল ধুনীয়াকৈ। ইমানটো জোখত ললেই হ'ব। ইয়াতে অকনমান মই এতিয়া গৰু ঘি দি লৈছো। গৰু ঘিটো প্ৰথমে দিব লাগিছিল, মই পাহৰিলো, এতিয়া দি দিছো। এতিয়া ধুনীয়াকৈ মিক্স কৰি লম। এয়া হৈ গল। আৰু এখন মই বেলনা লৈ লৈছো। এতিয়া এয়া কলপাত লৈছো। কলপাতখন মই অকনমান গৰম কৰি লৈছো যাতে ফাটি নাযাবলৈ। আৰু এয়া পিঠা দি ললো। এতিয়া এনেকৈ মুটুকাই দিম। এয়া হৈ গল। এতিয়া অকনমান বেলি দিম। এনেকৈ মই গোটেই পিঠাকেইটা বনাই লম। এয়া গোটেই পিঠাকেইটা মই কলপাতত এনেকৈ বেলি ললো। এয়া ধুনীয়াকৈ বেলি ললো। এয়া হৈ গল এতিয়া। এফালে গেছত এখন নৰ্মেল টাৱা মই উঠাই ললো। আৰু টাৱাখন গৰম হৈ গল। এতিয়া এনেকৈ পিঠাটো দি দিছো আৰু এনেকৈ অলপ অলপ হেঁচি দিম।
পিঠাটো যদি সিজি যায় এনেকৈ কলপাতখন এৰাই আহিব। এয়া ধুনীয়াকৈ এৰাই গৈছে। মই এতিয়া আকৌ অকণমান এইফালে লুটিয়াই দিম। এয়া চাওকচোন, এইফালেও এৰাই গৈছে। এইটো পিঠাটো হৈ গ'ল। এয়া কলপাতৰ পৰা এৰাই গ'লে জানিব পিঠাটো সিজি গ'ল। এইটো মোৰ এটা পিঠা হৈ গ'ল। এইটো নমাই ল'লোঁ আৰু বাকী পিঠাটো এনেকৈ দি যাম আৰু গোটেই পিঠাকেইটা মই এনেকৈয়ে বনাই ল'ম। এয়া মোৰ পিঠাকেইটা বনাই হৈ গ'ল। এতিয়া আপোনালোকক পাতৰ পৰা এৰুৱাই দেখুৱাই আছোঁ। এয়া কলপাতৰ পৰা পিঠাখিনি এৰুৱাই ল'লোঁ। চাওকচোন কিমান ধুনীয়া হৈছে। খাবলৈতো বহুতেই টেষ্টি হয়। এয়া কলপিঠাৰ মোৰ ৰেচিপিটো যদি ভাল লাগিলে কমেণ্ট কৰি জনাব আৰু যিসকলে নতুনকৈ চাইছে প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু কাষতে থকা বেলটো দবাই অল কৰি ল'ব যাতে আহিব লগা ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন পাই থাকে। আজিলৈ তেনেহ'লে ভিডিঅ'টো ইমানতে সামৰণি মাৰোঁ। অন্য এটি ভিডিঅ'ৰ সৈতে পুনৰ লগ পাম। বাই বাই।